তো হ্যালো সামিলি ফ্রেন্ড ফ্যামিলি স্বাগতম জানাইছো প্রাণজালি চ্যানেললৈ আজি আমি মানে মই আইছো ফিল্ডলৈ মোৰ লগত আছে এজন লগৰ হয় আৰু আমি আজি দৌৰিব আহিছোঁ আৰু দৌৰাই দৌৰি আছে আমিও দৌৰিব আহিছোঁ গতিকে অলপ দৌৰিবলৈ আহিছোঁ এতিয়া আমি দৌৰি লওঁ আৰু অলপ এনেকৈ দৌৰি দৌৰি আজিৰ ৰুটিনটো ফ'ল' কৰিব বিচাৰিছোঁ গতিকে আজি আছে ডে 50 গতিকে আপাৰ বডি আছিলে আৰু আপাৰ বডি ৱৰ্কআউট কৰি আছোঁ লগতে লগতেও কৰিব লগতে মানে ভিডিঅ'কেইটা মানে কৰি দিছে মানে গম নাপায় মই যে এনেকৈ ভিডিঅ' বনাওঁ জাষ্ট ক্লিপ এটা দুটা বনাই দিয়ে তাৰপাছত মানে এনেকৈ আপাৰ বডি ৱৰ্কআউট কৰি কৰি এনেদৰে মই নিজকে এনেদৰে কৈ আছোঁ তাৰপাছত আকৌ এতিয়া লগতে একেলগে আপাৰ বডি কৰিছোঁ যে পুছ আপ ঠিক আছে চিন আপটো নেক্সট কাইলৈ মাৰিম গতিকে এনেদৰে মই আপাৰ বডি ৱৰ্কআউট বিভিন্ন ধৰণৰ পুছ আপ কৰিছোঁ লগতে এনেদৰে লগৰটো কৰিছে আৰু ময়ো ৱৰ্কআউট এৰা নাই ফ'ল' কৰিছোঁ পূৰা ৰুটিন আসাম পুলিচৰ কাৰণে হ'বও লগতে 75 ফাৰ্ষ্ট চেলেঞ্জো কমপ্লিট হ'ব গতিকে মই আৰু লগৰটো একেলগে প্ৰেক্টিচ কৰিছোঁ আৰু এনেদৰে আজিৰ আগবেলা ছেশ্যনটো কমপ্লিট হ'ব বিভিন্ন ধৰণৰ ৱৰ্কআউটৰে মানে বিভিন্ন মানে কি আপাৰ বডিৰে অকল মোৰ কাৰণে অকল আপাৰ বডি লগৰটোৰ কাৰণে সকলো যাই পেলাই আছে সেইকাৰণে এনেদৰে প্ৰেক্টিচ হোৱাৰ পাছত মই যাবগৈ দৌৰিছোঁ এনেদৰে মই বাইকত উঠি পিনে গৈছোঁগৈ লগতে পাছবেলা ছেশ্যন ঠিক আছে ইভিনিং টাইম আছিলে ফুৰিবলৈ আহিছিলোঁ বাট ইণ্টাৰটো দিব নোৱাৰিলোঁ টাইমিং আছিলে 13 মিনিট 16 ছেকেণ্ড লাগি যায় স্ক্ৰীনশ্বটো দিছে কেমেৰা যিটো ৱাটছ আছিলে তাৰপাছত এতিয়া মোৰ ৰেপিটেশ্যন আছে 4 আৰু এনেদৰে লং জাম্পৰ ৰেকৰ্ড আছিলে বাট দেখাব নোৱাৰি ভন দিয়া হ'ল গতিকে পাছৰখিনি কৈ আছোগৈ কমচে কম টাইম বাজিলে 5:07 এতিয়া কাৰেক্ট টাইমটো হয় গতিকে কোনো নাই হ'লেও মই অকলে আছোঁ ৰুটিনটো কমপ্লিট কৰি যামগৈ সেয়া আছিলে টাইমিং টাইমিং চলোঁ এতিয়া ৰেপিটেশ্যন 4 মাৰিব লাগে এপাক এপাককৈ 4 মাৰিব লাগে গতিকে এইটো মাৰি যাবলগীয়া হ'লে যাওঁগৈ আৰু ঠিক আছে তো লাইভ ৰেকৰ্ডো কৰিম বাট ভিডিঅ' ক্লিপছত ইমান ৰাতি নেদেখিবগৈ আপোনালোকে টাইম লোকচান হ'ব গতিকে এতিয়া মই অলপ দৌৰি লওঁ চলো ৰেপিটেশ্যন ঠিক আছে আৰু এনেকৈ আজিৰ মোৰ ছেশ্যন কমপ্লিট হ'ল ডে 50 গতিকে ডে 51ৰ কাৰণে আকৌ প্ৰিপাৰেশ্যন কৰিব লাগিব এতিয়া গৈ থাকোঁ কৰিলে আৰু লগ পাম নেক্সট ডে'তে তেতিয়ালৈকে টাটা বাই বাই থেংক ইউ